নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ শ্রীনখল চলিহাৰ বিৰুদ্ধে দিয়া গোচৰ উঠাৰলৈ বিতৰ্কিত বহিৰাগত ব্যৱসায়ী গৌৰৱ সোমানীয়ে দিছপুৰ থানাত শ্রীনখল চলিহাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল বহিৰাগত গৌৰৱ সোমানীয়ে এজাহাৰ দিয়াৰ পাছতে আলফা স্বাধীনে গোচৰ উঠাই লবলৈ হুংকাৰ দিছিল মেইলযোগে 24 ঘণ্টা পাছতে গৌৰৱ সোমানীয়ে দিছপুৰ থানাৰ পৰা উঠাই লৈ গোচৰটো ইতিমধ্যে গৌৰৱ সোমানীৰ গোচৰটো জিৰ' এফ আই আৰ পদ্ধতিৰে দিছপুৰ থানাৰ পৰা স্থানান্তৰ কৰিছিল শিৱসাগৰ থানালৈ শ্রীনখল চলিহাৰ বিৰুদ্ধে পুনৰ গুৱাহাটী ভৰলু থানাত নতুনকৈ গোচৰ ৰুজু শংকৰ সিং নামৰ এজন বহিৰাগতই দাখিল কৰিছে শৃংখল চলিহাৰ বিৰুদ্ধে এজাহাৰ জানিব পৰা মতে সৰ্ব হিন্দুস্তানী যুৱ পৰিষদৰ ৰাষ্ট্ৰীয় সভাপতি শংকৰ সিং দ্বিতীয় দিনাও বন্ধ হৈ আছে শিৱসাগৰত থকা একাংশ বহিৰাগত বনিয়াৰ দোকান পোহাৰ অসমীয়া খিলঞ্জীয়া লোকক মাৰপিট কৰা বহিৰাগতৰ ৰাজহুৱাকৈ ক্ষমা নোখোজা পৰ্যন্ত বহিৰাগতৰ দোকান বন্ধ ৰখাৰ দাবী শিৱসাগৰ জাতীয় দল সংগঠনৰ আনহাতে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ বিৰুদ্ধে গুৱাহাটী দিছপুৰ থানাত গৌৰৱ সোমানী নামৰ এজন বহিৰাগতই দিয়া এজাহাৰ দিয়াক লৈ এটিও প্ৰতিবাদ আলফা স্বাধীনৰ ধমকিৰ পিছতে সোমবাৰে গোচৰ উঠাই ল'লে বহিৰাগত বনিয়া গৌৰৱ সোমানীয়ে ইতিমধ্যে সশস্ত্ৰ দেহৰক্ষীও প্ৰদান কৰিছিল অসম আৰক্ষীয়ে গৌৰৱ সোমানীয়াক ইফালে সোমবাৰে পুৱাৰে পৰা অপ্ৰীতিকৰ পৰিস্থিতিৰ আশংকাত শিৱসাগৰ বহিৰাগত ব্যৱসায়ীসকলে বন্ধ কৰি ৰাখিছে দোকান আনহাতে সোমবাৰে হোৱা 30টা জাতীয় দল সংগঠনৰ বিশাল প্ৰতিবাদৰ পিছতে শিৱসাগৰ জাতীয় দল সংগঠন বিশিষ্ট নাগৰিকৰ সৈতে বিষয়টো সন্দৰ্ভত আলোচনাত মিলিত হ'ব শিক্ষামন্ত্ৰী ডক্টৰ অৰুণ পেগু 30টাকৈ জাতীয় সংগঠনৰ উত্তাল প্ৰতিবাদৰ মাজতে এতিয়া শিৱসাগৰত উত্তেজনা বিৰাজ কৰিছে খিলঞ্জীয়া লোকক বহিৰাগত ব্যৱসায়ীয়ে কৰা আক্ৰমণৰ কোনো কাৰণতে সহ্য নহ'ব বুলি প্ৰকাশ কৰিছে দল সংগঠনে খিলঞ্জীয়া লোকক আক্ৰমণ কৰা অভিযুক্ত তৰুণ লাহতি আৰু অৰুণ লাহতিৰ জামিনৰ বিৰোধিতা কৰি ক্ষোভ প্ৰকাশ কৰিছে বিভিন্ন জাতীয় দল সংগঠনে পাঞ্জা খেলুৱৈ জিমি দাসক আক্ৰমণ কৰা সকলক কঠোৰ শাস্তি দিয়া ৰাজহুৱাকৈ অনাঅসমীয়া আক্ৰমণকাৰীয়ে ক্ষমা খোজাৰে দাবী জনাইছে 13 আগষ্টত শিৱসাগৰৰ বাপুপত্ৰীৰ ৰাজপথত ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ জিমি দাস আৰু তেওঁৰ সতীৰ্থ অভিলাষ দাসক তিনি বহিৰাগত ব্যৱসায়ীয়ে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল শৃংখল চলিহাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা গৌৰৱ সোমানীক লৈ এতিয়া প্ৰতিক্ৰিয়া আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ জি পি সিঙে কৈছে যে এজন ব্যক্তিৰ সন্দৰ্ভত আৰক্ষীৰ একো ক'ব লগা নাই যদিও অসমৰ শান্তি বিঘ্নিত হ'বলৈ কেতিয়াও দিয়া নহ'ব কোনোবাই তাৰ চেষ্টা চলালে কঠোৰ ব্যৱস্থা ল'ব আৰক্ষীয়ে উচ্চতম ন্যায়ালয়ত কলকাতাৰ কনিষ্ঠ চিকিৎসক ধৰ্ষণ হত্যাৰ গোচৰৰ শুনানি মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ বিচাৰপীঠে গ্ৰহণ কৰিছে শুনানি কলকাতাৰ ধৰ্ষণ হত্যাৰ গোচৰক লৈ কঠোৰ উচ্চতম ন্যায়ালয় কনিষ্ঠ চিকিৎসক ধৰ্ষণ হত্যা গোচৰৰ শুনানি লৈ উচ্চতম ন্যায়ালয়ে 22 আগষ্ট তথা বৃহস্পতিবাৰৰ ভিতৰত চি বি আইক অগ্ৰগতিৰ খতিয়ান দিবলৈ নিৰ্দেশ দিছে লগতে সৰ্বোচ্চ ন্যায়ালয়খনে ক'লে যে চিকিৎসালয়ত সংঘটিত অপৰাধ গুৰুতৰ অপৰাধ এয়া সমগ্ৰ দেশৰ চিকিৎসকৰ সুৰক্ষাৰ বিষয় লগতে সৰ্বোচ্চ ন্যায়ালয়খনে প্ৰশ্ন কৰিলে কিয় এফ আই আৰ দাখিল কৰোঁতে পলম হৈছে চিকিৎসকৰ সুৰক্ষাৰ বাবে উচ্চতম ন্যায়ালয়ৰ নেশ্যনেল টাস্ক ফৰ্চ গঠন কৰিবলৈ নিৰ্দেশ দিয়া হৈছে আৰু এই নিৰ্দেশ যি উচ্চতম ন্যায়ালয়ে ক'লে যে চিকিৎসকে 36 ঘণ্টা কাম কৰে তেওঁলোকৰ নিৰাপত্তা সুদৃঢ় হ'ব লাগে কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ তদন্ত জোৰদাৰ গতিত চলাইছে চি বি আইৰ দলে কিন্তু এই পৰ্যন্তলৈকে এই বৰ্বৰ ঘটনাক জড়িত আন অভিযুক্ত কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই তদন্তকাৰী দলে এই সমগ্ৰ ঘটনা এতিয়া গভীৰ ৰহস্যত সোমাই পৰিছে কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ মূল অভিযুক্ত সঞ্জয় ৰয়ক কৰা হ'ব পলিগ্ৰাফ টেষ্ট সোমবাৰে কলিকতা আদালতে এই বৰ্বৰ ঘটনাৰ মূল অভিযুক্ত সঞ্জয় ৰয়ৰ পলিগ্ৰাফ টেষ্ট কৰাবলৈ চি বি আইক অনুমতি প্ৰদান কৰিছে শীঘ্ৰে আৰ্জিকৰ মেডিকেল হস্পিটেলৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষৰো কৰা হ'ব পলিগ্ৰাফী টেষ্ট চিটি চেণ্টাৰৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ শেহতীয়াকৈ ছমাহ ধৰি দেশৰ বিভিন্ন মললৈ আহিছিল মেইল এইটো বাহিৰৰ পৰা অহা মেইল সোমবাৰে অভিযানত কোনো সন্দেহজনক সামগ্ৰী পোৱা নগ'ল এই ঘটনা সন্দৰ্ভত অনুসন্ধান অব্যাহত আছে বুলি মন্তব্য কৰিছে জি পি সিঙে এন আই এক হস্তান্তৰ কৰিব গুৱাহাটী আৰু শিৱসাগৰৰ বোমা উদ্ধাৰৰ ঘটনা 15 আগষ্টত বোমা উদ্ধাৰক লৈ এতিয়ালৈকে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা 4 জনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে বোমা উদ্ধাৰৰ ঘটনা অগ্ৰগতি লাভ কৰিছে বুলি মন্তব্য কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে মঙলবাৰে বিজেপিয়ে ৰাজ্যসভাৰ 2খন আসনৰ বাবে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব ইতিমধ্যে ৰাজ্যসভাৰ অসমৰ 2খনৰ বাবে ৰাজ্যিক বিজেপিয়ে 10জনীয়া তালিকাৰ ৰাষ্ট্ৰীয় নেতৃত্বলৈ প্ৰেৰণ কৰিছিল বিজেপিৰ ৰাজ্যসভাৰ 2জনীয়া প্ৰাৰ্থীৰ নাম ঘোষণাৰ বাবে দিল্লীত বাহৰ পাতিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ লগতে আছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা বাংলাদেশত আৰ্থিক পৰিস্থিতি ভাল নহয় বাবে অসমলৈ বাংলাদেশী আহিবলৈ চেষ্টা কৰি আছে বাংলাদেশীয়ে যাতে প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে বি এছ এফৰ লগতে সঘন যোগাযোগ হৈ আছে বি এছ এফৰ কমাণ্ডেণ্টৰ ডি জিৰ সৈতে আলোচনা কৰা হৈছে অসমত বাংলাদেশী প্ৰৱেশৰ ঘটনাক লৈ মন্তব্য ডি জি পি জি পি সিঙৰ ধুবুৰীৰ ফকীৰগঞ্জৰ কুমৰীত নৃশংস হত্যাকাণ্ড পত্নীক ডিঙি কাটি হত্যা কৰি এজনে হত্যাকাৰী স্বামী ৰাকিব মণ্ডল মানসিক বিকাৰগ্ৰস্ত বুলি জানিব পৰা গৈছে পত্নীক হত্যা কৰি জাপ দিছিল পুখুৰীত ঘটনাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে
পাছত কুমৰীৰ উত্তেজিত ৰাইজক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰিবলগীয়া হয়। উত্তেজিত ৰাইজৰ আক্ৰমণত দুই তিনিজন আৰক্ষী আহত হৈছে। আৰক্ষীয়ে হত্যাকাৰী পুখুৰীৰ পৰা উদ্ধাৰ কৰি ফকিৰগঞ্জ আৰক্ষী থানালৈ লৈ আহে। লক্ষীমপুৰৰ বহুৰূপী হাছিনা বেগমক লৈ পুনৰ আৰক্ষীয়ে চলালে অভিযান। হাছিনা বেগমৰ স্বীকাৰোক্তিৰ ভিত্তিত হাছিনাৰ সহযোগীৰ ঘৰত চলিছে আৰক্ষীৰ অভিযান। লক্ষীমপুৰৰ মহখুলীৰ ৰহিম উদ্দিনৰ ঘৰত অভিযান চলাই বৃহৎ পৰিমাণৰ জাল নোট জব্দ কৰিছে আৰক্ষীয়ে। হাছিনা বেগমক লৈ নাওবৈচা বিহপুৰীয়া বঙালমাৰা আৰু খেলমাটি আৰক্ষীৰ দলে চলাইছে অভিযান। হাছিনাৰ স্বীকাৰোক্তিৰ ভিত্তিত লুকুৱাই ৰখা জাল নোট জব্দ কৰিছে আৰক্ষীয়ে। লক্ষীমপুৰ আৰক্ষীয়ে হাছিনাক পুনৰ দুদিনৰ জিম্মাত লৈ চলাইছিল অভিযান। লক্ষীমপুৰ আৰক্ষী জেৰাত হাছিনাৰ মুখৰ পৰা ওলাইছে বহুত জাল নোট আৰু নকল সোণ বেপাৰীৰ নাম। মঙলবাৰ আদালতত হাজিৰ কৰাই পুনৰ আৰক্ষীয়ে নিজৰ জিম্মাত ল'ব হাছিনা বেগমক। মহানগৰীত আলফা স্বাধীনৰ বিৰুদ্ধে চলিছে অভিযান। জালুকবাৰী আৰক্ষী জালত সন্দেহজনক আলফা স্বাধীনৰ কেডাৰ বশিষ্ঠৰ পৰা গ্ৰেপ্তাৰ হৈছে পৱন দৰ্জী নামৰ যুৱকজন। আলফা স্বাধীনৰ কেডাৰ পৱন দৰ্জীৰ স্বীকাৰোক্তিত আন এজনক আটক কৰা হৈছে। জালুকবাৰী আৰক্ষী জালত আন এজন আলফা স্বাধীনৰ লিংকমেন। পাছত জালুকবাৰী ডি চি পি কাৰ্যালয়ত ধৃত লিংকমেনজনক জেৰা চলোৱাৰ অন্তত জামিনলৈ দিয়া হৈছে। নগাঁৱৰ ৰাঙলুত ড্ৰাগছসহ চাৰি সৰবৰাহকাৰী আটক। গাঁওৰক্ষী বাহিনীৰ সহযোগত আৰক্ষীয়ে আটক কৰিছে ড্ৰাগছ সৰবৰাহকেইটা। 30টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰো জব্দ কৰিছে সৰবৰাহকাৰীৰ পৰা। গোলাঘাটৰ বাছ আস্থানৰ সমীপত এটা মৃতদেহ উদ্ধাৰ। ৱালৰ ৰেলিঙত সোমাই থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। মৃত লোকজন তৰুণ ডেকা বুলি চিনাক্ত কৰা হৈছে। পেছাত এজন খাদ্য প্ৰস্তুত কৰা কাৰিকৰ আছিল তৰুণ ডেকা। সোমবাৰে নিশা ৱাল পাৰ হওঁতে ৰেলিঙত সোমাই লোকজনৰ মৃত্যু হোৱা বুলি সন্দেহ কৰিছে আৰক্ষীয়ে। জুৰিয়াৰ আলি টাঙনিত নিঃশংস হত্যাকাণ্ড সংঘটিত হৈছে। ঘৰুৱা কণ্ডলৰ বাবে কাঠৰ টুকুৰাৰে মৰিয়ে মৰিয়ে স্বামীয়ে হত্যা কৰিছে পত্নীক। স্বামী শ্বহিদুল ইছলামৰ পহৰত প্ৰাণ গৈছে ফাতেমা খাতুন নামৰ মহিলাগৰাকী। ঘটনাৰ পাছৰে পৰা পলাতক হৈ আছে শ্বাহিদুল। আৰক্ষীয়ে শ্বাহিদুলক বিচাৰি অভিযান অব্যাহত ৰাখিছে। গুৱাহাটী আমিনগাঁৱত 12 লাখ টকাৰ বেটাৰী জব্দ কৰা হৈছে। তিয়ক আৰক্ষীৰ অভিযানত বেটাৰীসহ জব্দ কৰা হৈছে এখন ট্ৰাক। যোৰহাটৰ দুটা স্ক্ৰেপৰ পৰা ট্ৰাকেৰে আনিছিল বেটাৰীখিনি। 1 আগষ্টত বৰ্ণিহাটৰ পৰা ফেক্টৰীলৈ প্ৰেৰণ কৰিছিল এইখিনি বেটাৰী। চালকে বেটাৰীখিনি ফেক্টৰীত ননমাই বিক্ৰী কৰিছিল আমিনগাঁৱত। বেটাৰীখিনি বিক্ৰী কৰি বেহেৰবাৰীত ট্ৰাক এৰি পলায়ন কৰিছিল চালকে। পাছত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এজনক। গ্ৰেপ্তাৰ কৰা লোকজনৰ ভাষ্যৰ ভিত্তিত উদ্ধাৰ কৰা হৈছে বেটাৰীখিনি। মৰিয়নী আৰক্ষীৰ নাকৰ তলতে চলিছে এইটোৱে ড্ৰাগছৰ সৰবৰাহ। ড্ৰাগছ আসক্ত এজন যুৱকৰ মাতৃয়ে উদঙালে আৰক্ষীৰ অকৰ্মণ্যতাৰ ছবি। ড্ৰাগছ আসক্ত পুত্ৰক ড্ৰাগছৰ কবলৰ পৰা উদ্ধাৰ কৰিবলৈ মৰিয়নী আৰক্ষীৰ পৰা বিচাৰিছিল সহায়। কিন্তু মৰিয়নী আৰক্ষীৰ সহায়ৰ পৰিৱৰ্তে মাতৃগৰাকীকহে পুত্ৰক ড্ৰাগছসহ হাতে লোটে ধৰিবলৈ দিলে পৰামৰ্শ। ইম্ফলত অস্ত্ৰসহ দুজনক গ্ৰেপ্তাৰ। গ্ৰেপ্তাৰ হৈছে দুইজন কে চি পিৰ কেডাৰ বুলি জানিব পৰা গৈছে। গ্ৰেপ্তাৰ হোৱা দুই উগ্ৰপন্থীৰ পৰা পিষ্টল, কাৰ্টিজ আৰু নগদ ধন জব্দ কৰিছে আৰক্ষীয়ে। সোমবাৰে নিশাৰ ভাগত নিৰাপত্তাৰক্ষীয়ে অভিযান চলাই সনম প্ৰীতম সিং ওৰফে যোগাম্বা আৰু সবনম ইবনক মেইটিয়ে নামৰ দুই উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰে। থৌবাল জিলাৰ লিংৰেড থেলত চলোৱা অভিযানত উগ্ৰপন্থীৰ সদস্য দুজনৰ পৰা দুটা পিষ্টল, 3টা মোবাইল, 6,000 টকা আৰু 2খন দুচকীয়া বাহন জব্দ কৰিছে। এইবাৰ নগাঁৱৰ পৰা হোজাই হৈ কাৰ্বি আংলঙলৈ গৰু সৰবৰাহৰ চেষ্টা গৰু বেপাৰী। সোমবাৰে মাজনিশা হোজাই উৰণীয়া সেতুৰ ওপৰত অভিযান চলাই 24টা গৰু ভৰ্তি এখন ট্ৰাক জব্দ কৰিছে আৰক্ষীয়ে। লগতে এই ঘটনাত নগাঁও ৰূপহীৰ 5টা গৰু বেপাৰীক আটক কৰিছে আৰক্ষীয়ে। চিৰাঙৰ বিজনীত মৰেল পুলিচিঙৰ ঘটনা। এহাল কিশোৰ কিশোৰীক তালিবানী শাস্তি একাংশ যুৱকৰ। বিজনীৰ বন উদ্যোগত সংঘটিত হৈছে এই ঘটনা। বন উদ্যানখনত ফুৰিবলৈ যোৱা কিশোৰ কিশোৰীহালক কান্ধত ধৰাই উঠা বহা কৰিবলৈ দিয়াৰ উপৰিও প্ৰচণ্ড কোৰ সোধোৱাৰ ভিডিঅ' ভাইৰেল হৈছে সামাজিক মাধ্যমত। হোজাই তাচ খেলি থকা অৱস্থাত 5 জোৱাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। সোমবাৰে নিশা কৃষ্ণনগৰ অঞ্চলৰ এঘৰত তাচ খেলি থকা অৱস্থাত আৰক্ষীয়ে 5 জোৱাৰীক গ্ৰেপ্তাৰ কৰিছে। ধৃত জোৱাৰীকেইটাৰ পৰা 5টা মোবাইল, তাচপাত আৰু নগদ ধন জব্দ কৰিছে আৰক্ষীয়ে। গুৱাহাটীত ড্ৰাগছৰ অভাৰড'জৰ এজন যুৱকৰ মৃত্যু হৈছে। মহানগৰীৰ 6 মাইলত সংঘটিত হৈছে এই ঘটনা। ভি আই পি ৰোডৰ ওপৰত উদ্ধাৰ হৈছে ড্ৰাগছ আসক্ত যুৱকজনৰ মৃতদেহ। ড্ৰাগছ আসক্ত যুৱকজন অজিত বৰ্মন বুলি চিনাক্ত কৰা হৈছে। এই ঘটনাৰ পিছতে ড্ৰাগছৰ বিৰুদ্ধে ওলাই আহিল স্থানীয় ৰাইজ। দীৰ্ঘদিন ধৰি পাঞ্জাবাৰী 6 মাইল ভি আই পি ৰোডত ড্ৰাগছৰ সৰবৰাহ চলি থকাৰ পাছতো হাতগাঁও আৰক্ষীয়ে চকু মুদা কুলিৰ ভাও ধৰি আহিছে। সকলো জানিও হাতগাঁও আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ নকৰে। ৰাইজৰ অভিযোগ হাতগাঁও আৰক্ষীৰ একাংশ লোক ড্ৰাগছ সৰবৰাহকাৰীৰ সৈতে মিলি আছে। ধুবুৰীত ব্ৰহ্মপুত্ৰ জঁপিয়াই এজন লোকে আত্মহত্যা কৰিছে। সোমবাৰে নিশা সুৰাপন কৰি থকা অৱস্থাতে পত্নীৰ সৈতে কাজিয়াত লিপ্ত হৈছিল ধুবুৰী যুগমীয়া ঘাটৰ ব্ৰহ্মপুত্ৰত জাপ দিছে দিনেশ চৌধুৰী নামৰ লোকজনে। মঙলবাৰে ব্ৰহ্মপুত্ৰত সন্ধানী হোৱা দিনেশ চৌধুৰীক বিচাৰি এছ ডি এফে অভিযান অব্যাহত ৰাখিছে। মাকুম ৰেল জংচনত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে। মৃতদেহটো মাকুম মূৰত সেতুৰ সমীপৰ সুৰুজ মদিয়াৰ বুলি জানিব পৰা গৈছে। মৃতদেহটোৰ মূৰত আঘাতৰ চেইন স্পষ্ট। মৃত যুৱকজনক হত্যা কৰাৰ সন্দেহ কৰা হৈছে।
কাজিৰঙাৰ দুই নং কহৰাত এগৰাকী কিশোৰী মৃতদেহ উদ্ধাৰ কৰা হৈছে এটা খাৱৈত উদ্ধাৰ হৈছে মৃতদেহটো বৰখা মেধি বুলি চিনাক্ত কৰা হৈছে এই পৰ্যন্ত জানিব পৰা হোৱা নাই কিশোৰীগৰাকীৰ মৃত্যুৰ কাৰণ ঘটনা সন্দৰ্ভত কহৰা আৰক্ষীৰ তদন্ত আৰম্ভ বন বিভাগৰ ঠিকাদাৰ টনি গগৈৰ বিৰুদ্ধে প্ৰবঞ্চিত শ্ৰমিকে বোকাখাত থানাত দাখিল কৰিলে এজাহাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আন্তঃগাঁথনি নিৰ্মাণৰ নামত ঠিকাদাৰ টনি গগৈয়ে হাজিৰ কৰা শ্ৰমিকক প্ৰাপ্য মজুৰি নিদি ধন আত্মসাত কৰাৰ অভিযোগ যাক লৈ এতিয়া সৰব হৈ পৰিছে আদিবাসী ছাত্ৰ সন্থা বৰপেটাৰ উদ্যত কেইবাটাও কালী মন্দিৰত মূৰ্তি লণ্ডভণ্ড কৰাৰ পিছতে ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ লোক অঞ্চলটোৰ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ কৰি প্ৰতিবাদত নামিছে লোকসকল কালী মন্দিৰত আক্ৰমণত জড়িত দুষ্কৃতিকাৰীক কৰায়ত্ত কৰি কঠোৰ শাস্তিৰ দাবীত ৰাজপথলৈ ওলাই আহিছে অঞ্চলবাসী আৰক্ষী থানাক ঘেৰাও কৰি উত্তাল প্ৰতিবাদ প্ৰতিবাদৰ ফলত বন্ধ হৈ পৰিছে বৰপেটা ৰোড যাতায়াত সেৱা বন্ধ হৈ পৰিছে ব্যৱসায়িক প্ৰতিষ্ঠান পাছত ঘটনাস্থলীত বৰপেটা ৰোড আৰক্ষীৰ লগতে বৰপেটা আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ লগত কেইবাগৰাকী শীৰ্ষ আৰক্ষী বিষয়া উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে শীঘ্ৰে দোষীক কৰায়ত্ত কৰাৰ সময়সীমা ভাঙি দিয়ে উত্তেজিত লোকসকলে নিশাৰে পৰা অহা বৰষুণৰ বাবে মহানগৰীৰ বিভিন্ন স্থানত এতিয়া কৃত্ৰিম বানৰ সৃষ্টি হৈছে যাৰ ফলত মহানগৰীৰ হাতীগাঁও পাঞ্জাবাৰী বেলতলা অগ্নিলগৰ নবীনগৰ ৰাজগড়কে ধৰি বিভিন্ন অঞ্চলৰ ৰাজপথ এতিয়া অলিয়ে গলিয়ে হৈছে একাঠো পৰ্যন্তকৈ পানী ইফালে যোৰাবতটো পুনৰ কৃত্ৰিম বানপানী মাজনিশাৰে পৰা হোৱা নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটীৰ পৰা উজনি অভিমুখী যোৰাবতৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া কৃত্ৰিম বানত কৃত্ৰিম বানত স্থানীয় ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ বৃহৎ লোকচানৰ সন্মুখীন হৈছে গুৱাহাটী মহানগৰীত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বৃদ্ধি পাইছে বশিষ্ঠ নৈৰ জলস্তৰ ফেনে ফুটুকাৰে উফন্দি উঠিছে বশিষ্ঠ নৈৰ পানী কিছুদিন পূৰ্বে বশিষ্ঠ নৈত উটি গৈ মৃত্যু হৈছিল এজন লোকৰ এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল ঘূৰি আহিছো দ্ৰুত সংবাদৰ পৰৱৰ্তী অংশলৈ বিটিআৰ কাৰ্যবাহী সদস্য নীলোৎ স্বৰ্গীয়াৰীৰ গৃহ গাঁৱত চলিছে এতিয়া দলত্যাগৰ জোৱাৰ ৰোতা মণ্ডল বিজেপিৰ নেতৃত্বত বৰিগাঁৱত প্ৰায় 30 জন লোকে যোগদান কৰিলে বিজেপিত বিদ্যুতৰ অনিয়মীয়া যোগান বিদ্যুতৰ মাচুল বৃদ্ধি আৰু আনফালে শক্তি বিভাগৰ স্মাৰ্ট মিটাৰে গ্ৰাহকক জ্বলা কলা খুৱাইছে চহৰৰ পিছত এতিয়া গ্ৰামাঞ্চলতো 100% স্মাৰ্ট মিটাৰ সংস্থাপন কৰিব APDCয়ে একাধিক বিদ্যুতৰ বিল অনিয়মীয়া বিদ্যুৎ সেৱা আৰু তাৰপিছত ৰাইজৰ মূৰত মাধমাৰ দিবলৈ ওলোৱা বিষয়টোৱে ৰাইজৰ মাজত এতিয়া ক্ষোভৰ উৎপীড়ন ঘটাইছে ঠায়ে ঠায়ে স্মাৰ্ট মিটাৰ সংস্থাপনৰ বিৰুদ্ধে চলিছে প্ৰতিবাদ আনহাতে স্মাৰ্ট মিটাৰ সংস্থাপনৰ লগে লগে গ্ৰামাঞ্চলৰ ৰাইজক ৰিচাৰ্জ কৰিবলৈ স্মাৰ্টফোন দিবলৈ দাবী জনাইছে চৰকাৰক তেজপুৰত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদত বহিল আমচু সংগঠন তেজপুৰৰ কোৰ্ট চাৰিআলিত সংগঠনটোৱে সাব্যস্ত কৰিছে প্ৰতিবাদ স্মাৰ্ট মিটাৰ সংস্থাপনৰ পাছত বৰ্ধিত বিদ্যুৎ মাচুল আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ গহপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা লখিমপুৰ ধেমাজি ডিব্ৰুগড় আৰু পথত এতিয়া প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে জৰাজীৰ্ণ পথটো মেৰামতিৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে আজিলৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ যাৰ বাবে যাতায়াতৰ ক্ষেত্ৰত জমৰ যাতনা ভুগিবলগীয়া হৈছে এতিয়া যান বাহন আৰোহীসকলে নুমলীগড়ৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জৰাজীৰ্ণ ৰূপ মেৰামতিৰ কিছুদিন পিছতে পথৰ মাজত সৃষ্টি হৈছে বৃহৎ বৃহৎ গাঁতৰ উক্ত পথটোৰ মেৰামতি ঠিকাদাৰে অনিয়ম সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে শীঘ্ৰে পথছোৱা নুমলীগড় শোধনাগাৰক পুনৰ নিৰ্মাণ কৰাৰ আহ্বান জনাইছে স্থানীয় লোকে ঢেকীয়াজুলিৰ ভঙা মন্দিৰ অঞ্চলৰ ভঙা মন্দিৰ মধ্য ইংৰাজী বিদ্যালয়ৰ দুৰৱস্থা 250 গৰাকী শিক্ষাৰ্থী থকা বিদ্যালয়খনত নাই পৰ্যাপ্ত আন্তঃগাঁথনি মাত্ৰ 4 গৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে চলাই আছে এতিয়া বিদ্যালয়খন গুৰুত্ব নাই শিক্ষা বিভাগৰ গহপুৰৰ কৃষিভূমিত চৰহা পোকৰ উপদ্ৰৱ এতিয়া বিঘাই বিঘাই কৃষিভূমিত চৰহা পোকে অনিষ্ট কৰিছে ধান খেতি গহপুৰৰ জাৰণী গাঁও ডুবিয়া পথৰ বৃহত্তৰ অঞ্চল এতিয়া কৃষকে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কৃষকৰ মাজত কৃষি বিভাগে চৰহা পোকৰ উপদ্ৰৱ ৰোধৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ কৰিছে কৃষকসকলে
বানৰ পিছত শিৱসাগৰ জিলাৰ কেইবাটাও মজাৰ সহ হেক্টৰ ভূমিত এবাৰ চৰহা পোখৰ উপদ্ৰৱ। বেগবাৰী, দুই নং কোঁৱৰ গাঁও, চেঙেলিবাৰী, নপাম গাঁও, ভদৰা, দিখমুখ আদি বিভিন্ন গাঁৱত চৰহা পোখৰ উপদ্ৰৱৰ ফলত এতিয়া মূৰে কপালে হাত দিছে খেতিয়কে। জলসিঞ্চন বিভাগৰ কোটিটকীয়া আঁচনি এতিয়া প্ৰশাসনত পৰিণত হৈছে। ওদালগুৰি জিলাৰ কদমতলাৰ সমীপৰ জাকৈ ভাঙিত কাৱাডঙা নৈত ৰূপায়ণ হৈছিল এটি অভিলাষী আঁচনি। প্ৰায় 22 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই আঁচনিটোৰ পৰা কৃষকে আজিলৈকে নাপালে এটুপি পানী। উত্তৰ পূব কয়লা ক্ষেত্ৰৰ মাৰ্ঘেৰিটা মহাপ্ৰবন্ধকৰ কাৰ্যালয়ৰ সন্মুখত গোৰ্খা ছাত্ৰ সন্থাৰ প্ৰতিবাদ। গোৰ্খা ছাত্ৰ সন্থাৰ প্ৰতিনিধিক কাৰ্যালয়তে মহাপ্ৰবন্ধকে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ। উত্তৰ পূব কয়লা ক্ষেত্ৰৰ মহাপ্ৰবন্ধকক ক্ষমা খোজাৰ দাবী ছাত্ৰ সংগঠনটোৰ। সৰুপথাৰ অসম নাগালেণ্ড সীমান্তৰ চুঙাজানৰ নাওঘাটত উত্তপ্ত পৰিস্থিতি। সীমান্ত সুৰক্ষাত নিয়োজিত চি আৰ পি এফৰ বিৰুদ্ধে প্ৰতিবাদ। চুঙাজান সীমান্তৰ বি ছেক্টৰ নাওকটা অঞ্চলত চি আৰ পি এফে চেক গেট স্থাপন কৰি সৰ্বসাধাৰণ ৰাজ্যক হাৰাশাস্তি কৰাৰ অভিযোগ। ওৰাঙৰ ৰাজপথত কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে ওলোৱা হৈছে প্ৰতিবাদী সমদল। চি এল এফ চি ওৰাং আৰু বি এম এম মাজবাটৰ উদ্যোগত ওলোৱা হৈছে প্ৰতিবাদী সমদল। শতাধিক মহিলাই কৰিছে অংশগ্ৰহণ। কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ গহপুৰত মৌন প্ৰতিবাদ। গহপুৰ বৰঙাবাৰী মৰ্ণিং ষ্টাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ শিক্ষাৰ্থীসকলে মৌন সমদল বাহিৰ উলিয়ায় আৰু এই ঘটনাত জড়িত মূল অভিযুক্তক কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবী জনায়। হাইলাকান্দিৰ চিবুত্ৰ গাঁৱত 144 ধাৰাজাৰী। গাঁওখনত চাইকুল ইছলাম নামৰ এজন লোকে এক হত্যাকাণ্ড সংঘটিত কৰাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। সোমবাৰে নিশা কোনো দুৰ্বৃত্তই হত্যাকাৰী ঘৰ জ্বলাই দিয়াৰ লগতে এখন বাহনতো কৰিছে অগ্নিসংযোগ। এই ঘটনাৰ পিছতে গাঁওখনত জাৰি কৰা হৈছে 144 ধাৰা। লামডিং ৰেলৱে মাণ্ডলিক প্ৰবন্ধকৰ কাৰ্যালয়ত ভয়াৱহ অগ্নিকাণ্ড। কাৰ্যালয়টোৰ দ্বিতীয় মহলাত সংঘটিত হৈছে অগ্নিকাণ্ড। জুইত যাগ হৈছে সামগ্ৰীসহ নথি পত্ৰ। পাছত অগ্নি নিৰ্বাপকৰ তৎপৰতাত নিৰ্বাপন কৰা হৈছে জুই। গোঁসাইগাঁৱত ছাত্ৰ সংগঠন আমচুৰ উত্তাল প্ৰতিবাদ। গোঁসাইগাঁও মহকুমা সদৰ চহৰৰ মহকুমাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত ছাত্ৰ সংগঠনটোৱে সাব্যস্ত কৰিছে প্ৰতিবাদ। পশ্চিম গোৱালপাৰাৰ আভাৰভিটা গাঁৱত বগৱান থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া উৎপল চান্দ্ৰৰ বিৰুদ্ধে ৰাইজে কৰিছে উত্তাল প্ৰতিবাদ। নাবালিকাক হত্যা কৰাৰ অভিযোগত অভিযুক্তক ৰেহাই দিয়াৰ অভিযোগ বগৱান থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে, যাৰ বাবে মঙলবাৰে স্থানীয় ৰাইজে সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ। ধেমাজিৰ বিভিন্ন অংগনবাড়ী কেন্দ্ৰত চলিছে ব্যাপক দুৰ্নীতি। চিচিৰবৰ গাঁৱৰ 277 নং বালিকুৰ অংগনবাড়ী কেন্দ্ৰত চলিছে এতিয়া দুৰ্নীতি। চৰকাৰী কেন্দ্ৰটোত কণ কণ শিশুৰ লগতে গৰ্ভৱতী মহিলাৰ নামত যোগান ধৰা হয় বয় বস্তু আৰু সেইবোৰ বিলোৱাৰ পৰিৱৰ্তে আত্মসাত কৰাৰ অভিযোগ কৰিছে স্থানীয় লোকে। উত্তৰ গুৱাহাটীত আজিও আঁতৰা নাই খোৱা পানীৰ সমস্যা। আও পুৰণি আঁচনিখনৰ জৰিয়তে পানী শোধন প্ৰক্ৰিয়া মেৰামতিহে জোৰাটাপলি মাৰিছে উত্তৰ গুৱাহাটী পৌৰসভাই, যাক লৈ এতিয়া অসন্তুষ্ট হৈ পৰিছে স্থানীয় লোক। আনফালে উত্তৰ গুৱাহাটী জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা পানী যোগান জল বৰ্ডলৈ হস্তান্তৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে চৰকাৰে। অধিক ৰাজহ সংগ্ৰহৰ লক্ষ্যৰে চৰকাৰে খোৱা পানী বাণিজ্যিককৰণ কৰাক লৈ অসন্তুষ্ট হৈ পৰিছে এতিয়া লোকসকল। আলু পিঁয়াজৰ মূল্য বৃদ্ধিয়ে এতিয়া জোৰলা কৰিছে সাধাৰণ ৰাইজক। মঙলদৈ বজাৰত 60 টকা দৰত বিক্ৰী হৈছে পিঁয়াজ। হঠাৎ পিঁয়াজৰ মূল্য বৃদ্ধি হোৱাত চৰকাৰৰ যোগান বিভাগৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে সাধাৰণ জনতাই। আলুৰ পিছত এবাৰ পিঁয়াজৰ মূল্য বৃদ্ধিয়ে সৰ্বসাধাৰণ ৰাইজক জোৰোলা কৰিছে। গহপুৰৰ গেলামালৰ দোকানসমূহত এতিয়া প্ৰতি কিলো পিঁয়াজৰ মূল্য হৈছে 60-65 টকা। হঠাৎ অস্বাভাৱিক হাৰত পিঁয়াজৰ মূল্য বৃদ্ধি হোৱাত পিঁয়াজ ক্ৰয় কৰিবলৈ এতিয়া বিপাঙত পৰিছে সৰ্বসাধাৰণ লোক। কাহিলীপাৰাত আৰক্ষী দীক্ষান্ত সমাৰোহ। 302 গৰাকী কনিষ্টবল আৰু ইউবি কনিষ্টবলে লাভ কৰিলে নতুনকৈ নিযুক্তি। নতুনকৈ নিযুক্তি লাভ কৰা আৰক্ষীসকলক শপথ গ্ৰহণ কৰোৱা হয়। 52 বছৰে সন্ধানী লোকৰ সন্ধান দিলে এজন ইউটিউবাৰে। ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰাই ইউটিউবাৰগৰাকীৰ প্ৰচেষ্টা এই পষ্টটো শ্বেয়াৰ কৰাৰ লগে লগে ব্যক্তিগৰাকীৰ সন্ধান লাভ কৰে চুবুৰীয়া দেশ নেপালত। দিন চুটিয়া নামৰ সন্ধানী লোকজনক বিচাৰি মৰাণ লেঙেৰী লাহোৱাল গাঁৱৰ পৰিয়াল লোক এতিয়া ৰাওনা হৈছে নেপাললৈ। 52 বছৰ সন্ধানীন হৈ আছিল দিন চুটিয়া নামৰ লোকজন। শেহতীয়াকৈ অসমৰ এগৰাকী ইউটিউবাৰে নেপালৰ মাছটাং মুক্তিনাথ মন্দিৰ পৰিদৰ্শন কৰিবলৈ যোৱাৰ সময়তে আকস্মিকভাৱে লগ পালে লোকজনক। এগৰাকী অসমীয়া সন্যাসীক লগ পোৱা ভিডিঅ'টো সামাজিক মাধ্যমত আপলোড কৰাৰ লগে লগে দিন চুটিয়াক চিনাক্ত কৰে পৰিয়ালৰ লোকে। নগাঁৱৰ বীৰহ বেবেজীয়াৰ নৃসিংহ নামঘৰত অনুষ্ঠিত হৈছে গুৰুজনাৰ সৃষ্ট অংকীয়া নাট নৃসিংহ যাত্ৰা। পবিত্ৰ ভাদ মাহৰ লগতে সংগতি ৰাখি বেবেজীয়া ৰাইজৰ সহায় সহযোগত আঠগাঁৱৰ শংকৰমাধৱ কৃষ্টি বিকাশ কেন্দ্ৰৰ পৰিচালক নৱজ্যোতি বৰাৰ পৰিচালনাত এই অংকীয়া নাটখন অনুষ্ঠিত কৰা হয়। তেজপুৰৰ চানমাৰী নিবাসী
মুনুমণি দাস নামৰ মহিলাগৰাকীয়ে ঘৰতে গঢ় দিছে এটা ক্ষুদ্ৰ উদ্যোগ। কৰ্মোদ্যমী মহিলাগৰাকীয়ে বিজ্ঞানসন্মতভাৱে প্ৰস্তুত কৰা শুকান খাদ্য সামগ্ৰীয়ে দেশ বিদেশত এতিয়া সমাদৰ লাভ কৰিছে। চৰাইদেউ থাইলেণ্ডৰ ৰাষ্ট্ৰদূত পাউৰাত অহংটং সোমবাৰে বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ মৈদাম ভ্ৰমণ কৰে থাইলেণ্ডৰ ৰাষ্ট্ৰদূতগৰাকীয়ে। চৰাইদেউ মৈদাম ক্ষেত্ৰত উপস্থিত হোৱা থাইলেণ্ডৰ ৰাষ্ট্ৰপুতগৰাকী সোণাৰী বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে আদৰণি জনায়। তামোলপুৰত ৰাভা জনগোষ্ঠীৰ ঐতিহাসিক পৰম্পৰাগত বাম্বল পিঠা উৎসৱ পালন কৰা হৈছে। ভাদ মাহৰ পবিত্ৰ পূৰ্ণিমা তিথিত তামোলপুৰৰ বিভিন্ন প্ৰান্তত ৰাভা জনগোষ্ঠীৰ লোকসকলে সোমবাৰে পালন কৰিলে ঐতিহাসিক পৰম্পৰাগত বাম্বল পিঠা উৎসৱ। পবিত্ৰ শাওন মাহৰ এমাহজোৰা বলবম কাৰ্যসূচীৰ সামৰণি। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে বাক্সা জিলাৰ জেলা আঞ্চলিক শ্ৰী শ্ৰী শিৱ মন্দিৰ পৰিচালনা কমিটিৰ উদ্যোগত সোমবাৰে বলবম যাত্ৰাৰ সামৰণি কাৰ্যসূচী আয়োজন কৰা হয়। ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ সংগ্ৰহালয়লৈ এটা ইছলাম ধৰ্মাৱলম্বী লোকে আগবঢ়াইছে 150 বছৰীয়া বৰপেৰাক। ৰাজৈ অঞ্চলৰ ইছমাইল আলীৰ পৰিয়ালে তেওঁলোকৰ ঘৰত সযতনে ৰখা 150 বছৰীয়া পুৰণি বৰপেৰাটো সোমবাৰে আনুষ্ঠানিকভাৱে ঢেকীয়াখোৱা বৰনামঘৰৰ সংগ্ৰহালয়লৈ প্ৰেৰণ কৰিছে। গহপুৰত বিশ্ব মহদিৱস উদযাপন কৰা হৈছে। মেলেৰিয়া বিভাগৰ উদ্যোগত গহপুৰৰ চাহ বাগিচাত বিশ্ব মহদিৱস উদযাপন কৰা হয়। এই দিৱস উপলক্ষে মেলেৰিয়া বিভাগে চাহ বাগিচা শ্ৰমিক ৰাইজৰ মাজত সজাগতা আয়োজন কৰি আঁঠুৱা ঔষধ ব্লাড টেষ্ট আদি কৰা চেষ্টা কৰিছে। ছিকিমৰ তিস্তা বান্ধৰ সমীপত ভয়ংকৰ ভূমিস্খলন। মঙলবাৰে পুৱা ছিকিমৰ ডিপুদাৰাত 510 মেগাৱাট শক্তিৰ এটা তিস্তা বান্ধৰ সমীপত সংঘটিত হৈছে ভূমিস্খলন। পাহাৰৰ এটা অংশ খহি ক্ষতিগ্ৰস্ত হৈছে। শক্তি কেন্দ্ৰটোৰ ভূমিস্খলনৰ আশংকাত কিছুদিন পূৰ্বে খালী কৰা হৈছিল অঞ্চলটো। ৰাজধানী দিল্লীত কৃত্ৰিম বান। নেৰানেপেৰা কোহোৱা বৰষুণৰ ফলত দিল্লীৰ কেইবা ঠাইতো সৃষ্টি হৈছে কৃত্ৰিম বানৰ। মঙলবাৰে পুৱা দিল্লীৰ কেইবাটাও পথ কৃত্ৰিম বানত বুৰ যোৱাৰ বাবে তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে। হায়দৰাবাদতো কৃত্ৰিম বান। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত হায়দৰাবাদৰ বহুকেইটা অঞ্চল এতিয়া কৃত্ৰিম বানৰ তলত। মঙলবাৰে সৃষ্টি হোৱা এই কৃত্ৰিম বানত বহুকেইটা পথত সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ। পোলেণ্ডলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দুদিনীয়া ভ্ৰমণসূচী। 21 আৰু 22 আগষ্ট দুদিনীয়া ভ্ৰমণসূচীৰে পোলেণ্ডলৈ ৰাওনা হ'ব প্ৰধানমন্ত্ৰীগৰাকী। বিগত 45 বছৰৰ পিছত ভাৰতৰ প্ৰধানমন্ত্ৰীৰ পোলেণ্ডৰ এইটোৱে হ'ব প্ৰথমটো ভ্ৰমণ। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পোলেণ্ড ভ্ৰমণক লৈ উৎফুল্লিত প্ৰৱাসী ভাৰতীয়সকল। 21 আগষ্টত পোলেণ্ডত উপস্থিত হ'ব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ অথিৰ অপেক্ষাত আছে এতিয়া প্ৰৱাসী ভাৰতীয়সকল। 23 আগষ্টত ইউক্ৰেইন ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পোলেণ্ডৰ দুদিনীয়া ভ্ৰমণসূচী সামৰি ইউক্ৰেইনলৈ যাব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী। প্ৰথমবাৰৰ বাবে ইউক্ৰেইন ভ্ৰমণ কৰিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পাকিস্তানৰ বেলুচিস্তানত বানৰ সংহাৰি ৰূপ। বিধ্বংসী বানত এই মুহূৰ্তলৈকে 19 জনকৈ লোকে হেৰুৱাইছে প্ৰাণ। বানত আহত অৱস্থাত এতিয়া উদ্ধাৰ কৰা হৈছে 11 জন লোকক। প্ৰলয়ংকাৰী বানত 3000ৰো অধিক লোকে হেৰুৱাইছে নিজৰ ঘৰ বাৰী। চলিত মাহতে পানী যোগান আঁচনিখনৰ কাম সম্পূৰ্ণ হ'ব লাগিছিল, কিন্তু আঁচনিখনৰ এতিয়া হাবি জংঘলেৰে আবৃত হৈ পৰাত এতিয়া কদৰ্যময় পৰিৱেশ হৈছে, যাৰ বাবে স্থানীয় ৰাইজে বিশুদ্ধ খোৱা পানীৰ পৰাও বঞ্চিত হৈছে। আলুৰ পিছত এবাৰ পিঁয়াজৰ মূল্য বৃদ্ধিয়ে জোৰলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। গহপুৰৰ গেলামালৰ দোকানসমূহত প্ৰতি কিলো পিঁয়াজৰ মূল্য 60ৰ পৰা 65 টকালৈ বৃদ্ধি পাইছে। হঠাৎ অস্বাভাৱিক হাৰত পিঁয়াজৰ মূল্য বৃদ্ধি হোৱাত এতিয়া ক্ৰয় কৰিবলৈ বিপাঙত পৰিছে গ্ৰাহকসকল। মিছামাৰীত এটা মুছলমান পৰিয়ালে দেখুৱালে সম্প্ৰীতিৰ নিদৰ্শন। ৰাজহুৱা শ্মশান আৰু শিৱ মন্দিৰৰ বাবে মুছলমান পৰিয়ালটোৱে দান কৰিলে নিজৰ ম্যাদী পট্টা ভূমি। মিছামাৰীৰ নেপালী বস্তি আৰু ভেৰভেৰি গাঁৱৰ ৰাজহুৱা স্বাৰ্থত গোলাম ৱাছিৰ আনচাৰী আৰু আমিৰুদ্দিন আনচাৰীয়ে দান কৰিলে ভূমি। গহপুৰৰ জ্যোতি আগৰৱালা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় শিক্ষক কৰ্মচাৰী সন্থাৰ সাধাৰণ সভা। সদ অসম অপ্ৰাদেশিকৃত বিশ্বনাথ জিলাৰ উদ্যোগত অনুষ্ঠিত সভাত অপ্ৰাদেশিকৃত শিক্ষকসকলৰ সমস্যাক লৈ গুৰুত্ব নিদিয়াৰ বিষয়টো উপস্থাপন কৰা হয়। তিৱা স্বায়ত্ত পৰিষদ গঠনৰ সুদীৰ্ঘ 29 বছৰৰ পিছত পৰিষদত অন্তৰ্ভুক্ত হ'ল অসমৰ 113খন তিৱা অঞ্চল। 1995 চনতে তিৱা স্বায়ত্ত পৰিষদ গঠন হৈছিল যদিও অসমৰ 113খন তিৱা বসতিপূৰ্ণ গাঁও পৰিষদৰ অন্তৰ্ভুক্ত হোৱা নাছিল, যাৰ বাবে তিৱা স্বায়ত্ত পৰিষদৰ সা সুবিধাৰ পৰা বঞ্চিত আছিল এইসমূহ অঞ্চল। ৰহাটো বাদ পৰি ৰোৱা নাই কেইবাখনো তিৱা গাঁও নতুনকৈ পৰিষদত অন্তৰ্ভুক্ত কৰা হৈছে ৰহাটো। শ্ৰীৰামপুৰৰ পৰা ধুবুৰী ফুলবাৰী ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰাৱস্থা। ৰাষ্ট্ৰীয় ঘাইপথৰ শ্ৰীৰামপুৰৰ পৰা কুমাৰগঞ্জ বগলাহাটলৈ যোৱা পথত এতিয়া অসংখ্য সৰু বৰ গাঁত। সোণাৰী প্ৰেছ ক্লাবৰ 30 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে। সোমবাৰে প্ৰতিষ্ঠা দিৱস উপলক্ষে ৰতনপুৰ বাগিচা চিকিৎসালয়ৰ প্ৰেছ ক্লাবৰ উদ্যোগত এটি বিনামূলীয়া চকু চিকিৎসা শিবিৰ আয়োজন কৰা হয়।
বিটিয়াত অপ্রাদেশিকিত বিদ্যালয়ের পাঁচদিনিয়া পেন ডাউন কার্যসূচী চতুর্থ দিন সোমবারও অব্যাহত রক্ষা এই পেন ডাউন কার্যসূচীত শিক্ষকসকলে আটটা দাবী উত্থাপন করে প্রতিবাদ করে। মহানগরী গোশালাত ভয়ঙ্কর অগ্নিকাণ্ডের ঘটনা, সিলিন্ডার বিস্ফোরিত হয়, এই অগ্নিকাণ্ডের সূত্রপাত হয়েছে, বিধ্বংসী জুইত কেবাটাও ঘর ভস্মীভূত হয়েছে। আর ইয়ারে সময় হয়েছে এটি বাতর বিদায় লওয়ার। নমস্কার। My turn still no hoy oh sor suburiya sokole logaise strong mane my turn still eto my turn still no hoy oh sor suburiya sokole logaise strong mane my turn still ekantot chorito